মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি ৰাসায়নিক সংযোগৰ সূত্ৰসমূহ পঢ়ি আছিলোঁ এক নম্বৰ চেপ্তাৰটোৰ এতিয়া মই যোৱা ক্লাছত যোৱা ভিডিঅ'টোত তোমালোকক প্ৰথম সূত্ৰটো তোমালোকক পঢ়াই দিছিলোঁ যে ভৰৰ সংৰক্ষণশীলতা সূত্ৰটো কি বস্তু হয় আজি আমি পঢ়িম কি স্থিৰ অনুপাত সূত্ৰ ল অফ ডেফাইনেট প্ৰপচনছ এইটো বস্তু আমি পঢ়িম তো এতিয়া এই সূত্ৰটো আৱিষ্কাৰ কৰিছিল কোনে ফৰাচী ৰসায়নবিদ জচেফ প্ৰয়ুষ্টে আৱিষ্কাৰ কৰিছিল হা চোৱা এই সূত্ৰটো প্ৰথমতে পঢ়ি লোৱা তাৰপিছত এখন চাৰ্ড আছে এতিয়া এই সূত্ৰটো হ'ল এটা নিৰ্দিষ্ট যৌগ সদায় একে মৌলৰে গঠিত যেনে এটা নিৰ্দিষ্ট যৌগ সদায় একে মৌলৰে গঠিত আৰু যৌগটোত মৌল কেইটাৰ ভৰৰ অনুপাত সদায় একে থাকে এতিয়া চোৱা এই যিটো আমাৰ যচেফ জছেফ যচেফ নামৰ যিজন ছাইণ্টিষ্টে এইটো সূত্ৰ আৱিষ্কাৰ কৰিছিল তেওঁ কি কৰিছিল কপাৰ কাৰ্বনেটৰ ওপৰত তেওঁ ৰিচাৰ্চ কৰিছিল পৰীক্ষা নিৰীক্ষা চলাইছিল আৰু তেওঁ কি কৰিছিল কপাৰ কাৰ্বনেট মানে কি চি ইউ চি ইউ কপাৰ মানে চি ইউ তাৰপিছত কাৰ্বন আছে তাৰপিছত কি আছে ইয়াত অক্সিজেন আছে তাৰমানে কপাৰ কাৰ্বনেটৰ তিনিটা মৌল আছে কপাৰ কাৰ্বন আৰু অক্সিজেন এতিয়া এই কপাৰ কাৰ্বনেটটোক তেওঁ দুটা চৰ্চৰ পৰা দুটা উৎসৰ পৰা সংগ্ৰহ কৰিছিল এটা প্ৰকৃতিত পোৱা কপাৰ কাৰ্বনেট লৈছিল আৰু এটা সংশ্লেষিত কপাৰ কাৰ্বনেট লৈছিল মানে এটা বনোৱা এটা লেবৰেটৰীত বনোৱা আৰু এটা প্ৰকৃতিৰ পৰা পোৱা কপাৰ কাৰ্বনেট লৈছিল এতিয়া তেওঁ কি গম পালে যে প্ৰকৃতিৰ পৰা লোৱা কপাৰ কাৰ্বনেটটোত যিকেইটা মৌল থাকে যেনে কপাৰ অক্সিজেন আৰু কাৰ্বন সেইকেইটাৰ যিটো পাৰ্চেণ্টেজ পাইছিল সেই কপাৰ কাৰ্বনেটত কপাৰ কাৰ্বনেটত কপাৰ যিমান পাৰ্চেণ্ট পাইছে অক্সিজেন যিমান পাৰ্চেণ্ট পাইছে কাৰ্বন যিমান কেলকুলেট কৰি পাইছে তেওঁ সেই সংশ্লেষিত লেবৰেটৰীত বনোৱা কপাৰ কাৰ্বনেটটোৰো কপাৰৰ পাৰ্চেণ্টেজ অক্সিজেনৰ পাৰ্চেণ্টেজ আৰু কাৰ্বনৰ পাৰ্চেণ্টেজ ছেম পাইছে তাৰমানে আমি কি বুজি পালোঁ যে কপাৰ কাৰ্বনেটটো তুমি প্ৰকৃতিৰ পৰা লোৱা সংশ্লেষিত কপাৰ কাৰ্বনেট লোৱা মানে লেবৰেটৰীত বনোৱা লোৱা তুমি কপাৰ কাৰ্বনেটটো য'ৰ পৰাই সংগ্ৰহ নকৰা কিয় তাত যিকেইটা মৌল আছে সেই মৌলকেইটাৰ যিকেইটা পাৰ্চেণ্টেজ আছে তোমাৰ কি পাবা ছেম পাবা যেনেকৈ এতিয়া তুমি যদি তোমালোকৰ ঘৰৰ পৰাও যদি এটা কপাৰ কাৰ্বনেট লৈ আহা তাতো তোমালোকৰ এইকেইটা পাৰ্চেণ্টেজতে পাবা হৈ গ'ল তো এইটো উৎস য'ৰ পৰাই নোলোৱা কিয় কপাৰ কাৰ্বনেটত যিকেইটা মৌল আছে সেইকেইটাৰ পাৰ্চেণ্টেজ ছেইম থাকিব এই সূত্ৰটোৱে তেওঁ তোমালোকৰ পৰীক্ষা নিৰীক্ষা কৰিছিল আৰু এই যৌ কপাৰ কাৰ্বনেট নামৰ যৌগটোৰ ক্ষেত্ৰতে এই ফৰ্মুলাটো ইউজ নহয় ত' বহুত বেলেগ বেলেগ মৌল যৌগবিলাকৰ ক্ষেত্ৰতো এই ফৰ্মুলাটো তোমালোকৰ প্ৰযোজ্য হ'ব মানে